চাপৰৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথত উত্তাল প্ৰতিবাদ। মানুহী নালাগে, মজুৰি দিয়ক, মজুৰি দিয়ক, মজুৰি দিয়ক, খেতালি খেলা বন্ধ কৰক, বন্ধ কৰক, বন্ধ। বিজেপি চৰকাৰৰ বিৰুদ্ধে ধনীৰে অংগনবাদী কৰ্মী সহায়িকাক নিয়মীয়া কৰ্মচাৰীৰ স্বীকৃতি দিয়া, মাননীৰ সলনি মজুৰি প্ৰদান কৰা আৰু অৱসৰকালীন পেঞ্চন আদায় দিয়াৰ দাবীত পথ অৱৰোধৰ কাৰ্যসূচী। অৱৰোধৰ ফলত প্ৰায় এক ঘণ্টা তীব্ৰ যানজঁটৰ সৃষ্টি হৈছে। পিছত চাপৰ হালকোচা খণ্ড উন্নয়ন বিষয়ৰ জৰিয়তে ভাৰতৰ প্ৰধানমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ। শ্ৰমিক, কৃষক, নিবনুৱা যুৱক যুৱতীৰ স্বাৰ্থ বিৰোধী বিজেপি চৰকাৰৰ নীতি পৰিৱৰ্তনৰ দাবীত আৰু সাম্প্ৰদায়িক ৰাজনীতিৰ বিৰুদ্ধে বৃহস্পতিবাৰে দেশজোৰা ধৰ্মঘট কাৰ্যসূচী দেশৰ ভিন্ন প্ৰান্তৰ লগতে ৰাজ্যত পালন কৰা হয়। সেই মৰ্মে ধুবুৰী জিলাৰ চাপৰৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথ অংগনবাদী কৰ্মীয়ে অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে। প্ৰায় 400+ অংগনবাদী কৰ্মীয়ে এই প্ৰতিবাদত অংশগ্ৰহণ কৰি অসম চৰকাৰৰ লগতে ভাৰত চৰকাৰক দাবী জনায় যে অংগনবাদী কৰ্মীসকলক নিয়মীয়া কৰ্মচাৰী স্বীকৃতি প্ৰদান কৰিব লাগে আৰু মানহিৰি সলনি মজুৰি প্ৰদান কৰিব লাগে। প্ৰতিবাদস্থলীৰ পৰা তীব্ৰ বাক্যবাণেৰে বিজেপি চৰকাৰক সমালোচনা কৰাৰ লগতে 60 বছৰৰ ঊৰ্ধত কৰ্মীসকলক বিদায় মুহূৰ্তত এককালীন 3 লাখ অংগনবাদী কৰ্মী আৰু সহায়কাৰীক 2 লাখ টকা প্ৰদান কৰিবলৈ দাবী জনায়। বৰ্তমান নতুন শিক্ষানীতিত যি 3-6 বছৰৰ শিশুখিনিক প্ৰাথমিক বিদ্যালয়ত সংলগ্ন কৰিব বিচাৰিছে তাৰ তীব্ৰ বিৰোধিতা কৰিছে। অসম চৰকাৰ হাই হাই, বিজেপি চৰকাৰ মুৰ্দাবাদ আদি ধ্বনিৰে 17 নং ৰাষ্ট্ৰীয় ঘাইপথ কঁপাই তোলে আৰু অংগনবাদী কৰ্মীসকলে সকিয়নি প্ৰদান কৰে। যদি চৰকাৰে কৰ্মীসকলৰ দাবী মানি নলয় তেনেহ'লে অনাগত দিনত ইয়াতকৈ ভয়ানক জংগী আন্দোলন গঢ়ি তুলিব। কাৰ্যসূচীটো আছিল প্ৰধানমন্ত্ৰীলৈ আজি এখন আমি স্মাৰক পত্ৰ দিছিলোঁ কাৰণ আমাৰ বিভিন্ন দাবী আছে। আমি ইয়াৰ আগতে বহুবাৰ আন্দোলন কৰি আছোঁ, তো এইবাৰ হৈছে কি যে আমাৰ যিখিনি মাননী দি আছে ৱাৰ্কাৰ আৰু হেল্পাৰক সেই মাননীৰে আমি চলিব নোৱাৰোঁ। গতিকে আমাক মাননীৰ সলনি মজুৰি দিব লাগে, মজুৰি হিচাপে আমাক ন্যূনতম 18,000 টকা মিনিমাম কৰিব লাগে। আৰু লগতে যিসকল বান্ধৱীয়ে আমাৰ আজি 60ৰ ঊৰ্ধতম হৈছে, অৱসৰ ল'ব ওলাইছে, এওঁলোকক খুদা হাতে বিদায় ল'ব ওলাইছে। গতিকে অৱসৰকালীন ৱাৰ্কাৰৰ 3 লাখ আৰু সহকৰ্মীৰ অৰ্থাৎ হেল্পাৰৰ 2 লাখ টকা এককালীন আমাক ধাৰ্য কৰিব লাগে চৰকাৰে এইখিনি। আৰু লগতে বৰ্তমান নতুন শিক্ষানীতিয়ে যি প্ৰি স্কুলৰ 3-6 বছৰৰ শিশুখিনিক LP স্কুলত এটাচ কৰিব ওলাইছে, কৰিলে এইখিনি শিশুক আমি 3-6 বছৰৰ শিশুখিনিক আমি আমাৰ ICDSৰ জৰিয়তে অংগনবাদী কৰ্মী সহকৰ্মীয়ে প্ৰাক প্ৰাথমিক বিদ্যালয়ৰ শিক্ষাখিনি দি আছোঁ। গতিকে এইটো দিয়া মানে আল্টিমেটলি আমাৰ ICDSৰ কিছু বাধাৰ সন্মুখীন হ'ম, অৰ্থাৎ আমাৰ 6টা হোৱাৰ 1টা হোৱা আমাৰ বাদ পৰি যাব। গতিকে এইটো আমি হ'ব নিদিওঁ। আমি আগত যেনেকৈ 3-6 বছৰৰ প্ৰি স্কুলখিনি ICDS কেন্দ্ৰত চলাই আছোঁ তেনেকৈ আমি চলিব বিচাৰোঁ। কৰ্মী হিচাপতে আমি আমাৰ চেণ্টাৰ দিনত যি মূল্যবৃদ্ধি বাঢ়িছে এইখিনি অনাৰিয়ামেৰে আমি আমাৰ পৰিয়ালৰ কথা বাদেই আমি নিজে চলিব নোৱাৰা হৈছোঁ। গতিকে আমি কেনেকৈ চলিম? সেইটো কাৰণতে আজি আমি এনেকৈ ৰাজপথত ওলাই আহিছোঁ। আমাক মাননীৰ সলনি মজুৰি লাগে। চাপৰৰ পৰা জাকিউৰ ৰহমানৰ ৰিপৰ্ট, অসম টুডে।